কণ্ঠশিল্পী ভিগু কাশ্যপে ধেমাজিবাসীক দিছে এটা সুখৰ খবৰ। খবৰটো পোৱাৰ পাছত ধেমাজিবাসীয়ে শুভেচ্ছাই উপচাই পেলাইছে প্ৰিয় কণ্ঠশিল্পী ভিগু কাশ্যপক। সামাজিক মাধ্যমত জনপ্ৰিয় কণ্ঠশিল্পী ভিগু কাশ্যপে কি কৈছিল সেই বিশেষ ক্লিপটো আপোনালোকক দেখুৱাম, গতিকে অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া আহকচোন, অধিক পলম নকৰি অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভিগু কাশ্যপে ধেমাজিবাসীক কিনো কৈছিল সেই কথাখিনি চাই লওঁ আৰু শেষলৈকে ভিডিঅ'টো চাই থাকিব। ভিগু কাশ্যপ ধেমাজি জিলা প্ৰশাসনৰ উদ্যোগত আৰু কৃষি বিজ্ঞান কেন্দ্ৰ ধেমাজি সহযোগত হ'বলৈ গৈ আছে আত্মনিৰ্ভৰ ধেমাজি, এখন স্বাৱলম্বী ধেমাজি হোৱাৰ সংকল্পৰে আমি সকলোৱে লগ পাম অহা 12 জানুৱাৰী 2024ত। গতিকে প্ৰতিটো আপোনালোকৰ উপস্থিতি আৰু সহযোগিতা মন্ত্ৰৰ কথাই কামনা কৰিছোঁ। সকলোকে লগ পাই আছো 12 জানুৱাৰী 2024ত। ধন্যবাদ। ভিডিঅ'টো আছিল ইমানেই। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু যদি নতুনকৈ আমাৰ চেনেলটো চাই আছে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি দিব বুলি আশা ৰাখিলোঁ। আৰু এটা কথা, আপোনালোকে বাৰু ভিগু কাশ্যপৰ গান শুনি কেনেকুৱা পায় তলৰ কমেণ্ট বক্সত নিশ্চয় এটা কমেণ্ট কৰি জনাব। ধন্যবাদ। অন্য এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। জয় আই অসম।